বন্ধু-বান্ধৱীসকল, আজি মই আপোনালোকলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। আজি বনাব ওলাইছোঁ আলুৰ সৈতে মৰিচা শাকৰ শুকান ভাজি। এইখিনি মই শাক লৈছোঁ আৰু প্ৰথমে আটাইখিনি পাত কাটি এনেদৰে আঁতৰাই লৈছোঁ। পাতখিনি কাটি ঠাৰিৰ পৰা আঁতৰাই লৈছোঁ। ঠাৰিৰ পৰা আটাইখিনি পাত মই কাটি আঁতৰাই ল'লোঁ। এতিয়া শাকখিনি ভালদৰে পানীৰে এবাৰ ধুই ল'ম। শাকখিনি ভালদৰে ধুই ল'লোঁ। এতিয়া আমি শাকখিনি কাটি ল'ব লাগিব। এইদৰে আপোনালোকে মিহি মিহিকৈ শাকখিনি কাটি ল'ব। আটাইখিনি শাক কাটি ল'লোঁ আৰু লগতে মই এটা মিডিয়াম চাইজৰ আলু এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। শাকখিনিৰ লগতে কাটি লৈছোঁ। লগতে আৰু লৈছোঁ এটা মিহিকৈ কাটি লোৱা পিঁয়াজ, দুটা কেঁচা জলকীয়া আৰু কেইটামান পাঁচফোৰণ। এতিয়া গেছৰ ফ্লেম অন কৰি কেৰাহী এটা বহাই দিছোঁ। মই দিছোঁ 3 চামুচ মিঠাতেল। তেলখিনি গৰম হোৱাত দিছোঁ প্ৰথমে পাঁচফোৰণ। পাঁচফোৰণকেইটা ফুটিব লৈছে। এতিয়া পিঁয়াজখিনিও দি ভালদৰে ভাজি ল'ম। অলপ ভাজি লোৱাৰ পাছত জলকীয়া দুটাও দি দিছোঁ। এইখিনিতে মই জোখমতে হালধি দিছোঁ। হালধি আপোনালোকে পাছতো দিব পাৰে। মই তেলতে দিছোঁ, তেতিয়া ভালদৰে মিহলি হৈ যায়। এতিয়া কাটি থোৱা শাকখিনি অলপ অলপকৈ দি দিছোঁ। আটাইখিনি শাক দি ল'লোঁ। এতিয়া ভালদৰে লৰাই দিছোঁ। শাকখিনি এতিয়া দেখিবলৈ বেছি হৈ আছে, কিন্তু ভাজি গৈ থাকিলে এইখিনি কমি গৈ থাকিব। সেয়ে মই এতিয়া নিমখ দিয়া নাই। শাকখিনি অলপ ভাজি লওঁ, তাৰ পাছতহে নিমখ দিম। চাওক, শাকখিনি লাহে লাহে কমি গৈছে। এতিয়া মই ইয়াতে দিছোঁ
সোৱাদ মতে নিমখ। নিমখখিনিও ভালদৰে মিহলাই দিছোঁ। এতিয়া আমি শাকখিনি ভালদৰে ভাজি থাকিম। এয়া ভাজিখিনি ধুনীয়াকৈ সিজি উঠিছে। শাকৰ ভাজিখিনি এয়া তৈয়াৰ হৈ গৈছে। এতিয়া মই গেছৰ ফ্লেম অফ কৰি দিছোঁ আৰু এয়া গৰমে গৰমে শাকৰ ভাজি এয়া ছাৰ্ভ কৰিছোঁ। আপোনালোকেও এইদৰে মৰিচা শাকৰ ভাজি ৰান্ধি খাব। আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব। পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ। ধন্যবাদ।